হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম নখন রাজ্য নতুন রাজ্যপাল নিযুক্তি লক্ষ্মণ প্রসাদ আচার্যক অসমৰ নতুন রাজ্যপাল হিসাবে নিযুক্তি গুলাবচন্দ কাটারিয়া পাঞ্জাবৰ রাজ্যপালৰ দায়িত্ব প্রাক্তন সাংসদ রমেন ডেকাক ছত্তিশগড়ৰ রাজ্যপালৰ দায়িত্ব রাষ্ট্রপতি নিযুক্তি দিলে নখন রাজ্যৰ নতুন রাজ্যপাল যোৰহাটত গৱেষণা প্ৰতিষ্ঠান CSIR NEISTৰ বিত্তীয় কেলেংকাৰীত চাৰিজনক গ্ৰেপ্তাৰ CBIৰ 8 লাখ টকাৰ উৎকোচৰ গোচৰৰ গৱেষণা প্ৰতিষ্ঠানটোৰ 2 বিষয় আৰু প্ৰধান বিজ্ঞানী গ্ৰেপ্তাৰ CBIৰ জালত উৎকোচ দিয়া ব্যক্তিগত প্ৰতিষ্ঠানৰ সঞ্চালকসহ ভাতৃ 4 অভিযুক্ত গুৱাহাটীৰ আদালতত হাজিৰ CBIৰ দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত গুৰুত্বপূৰ্ণ বৈঠক বিজেপি শাসিত ৰাজ্যৰ প্ৰায় সংখ্যক মুখ্যমন্ত্ৰীৰ সৈতে বৈঠকত বহিল প্ৰধানমন্ত্ৰী বৈঠকত অসম অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীৰো অংশগ্ৰহণ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ লগতে বৈঠকত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডিঙত বাঘ ধৰাৰ নামত বন বিভাগৰ লৰা ধেমালি মাছ ধৰা জালেৰে ডিঙ ঢেকীয়াপতীয়া ধৰিবলৈ আহি বিফল সুন্দৰবনৰ বন্যপ্ৰাণী বিশেষজ্ঞ এছ কে বেইটৰৰ সহায়ত বৰাপাতৰ খেতিত চলোৱা অভিযানৰ সময়তে জাল ফালি বাহনি লৈ পলাল বন ৰজা 25 দিনে বাঘক বন্দী কৰাত ব্যৰ্থ বন বিভাগে দি আহিছে কেৱল সতৰ্কবাণী ৰাজ্যত উন্নত হৈছে আইন শৃংখলা পৰিস্থিতি বিজেপি চৰকাৰ শাসনকালত 50% হ্ৰাস পাইছে অপৰাধৰ হাৰ এক্স যোগে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিলে তথ্য 2024 চনত 63% গোচৰৰ অভিযোগনামা দাখিল জনসাধাৰণৰ সুৰক্ষা নিশ্চিত কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ বিজেপি চৰকাৰ উৎকট গৰমত ৰাজ্যত 24 ঘণ্টা 3 গৰাকী লোকৰ মৃত্যু যোৰহাট ৰঙিয়াৰ পিছত ৰহাত উৎকট গৰমত প্ৰাণ গ'ল এজনৰ ৰাজ্যৰ কেইবাখনো জিলাত 39 ডিগ্ৰীলৈ উঠিছে পাৰাস্তম্ভ আকাশ ফৰকাল থকাৰ ফলত বৃদ্ধি পাব তাপমাত্ৰা অনাগত 5 দিনলৈ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত বৰষুণৰ লগতে বিজুলী ঢেৰেকনিৰো সম্ভাৱনা মেঘালয়ৰ বহিৰাজ্যৰ বাহন প্ৰৱেশত বাধা দিয়া মেঘালয় পৰ্যটন উদ্যোগত বৃহৎ লোকচান খাচী টেক্সি চালক সন্থাৰ প্ৰতিবাদৰ বাবে ব্যাপক হাৰত বাতিল হৈছে হোটেলৰ বুকিং অসমৰ পৰ্যটকসকলক মেঘালয়ত হাৰাশাস্তি কৰাৰো গুৰুতৰ অভিযোগ মেঘালয় চৰকাৰৰে আলোচনা কৰি অসম চৰকাৰক সংঘাত সমাধানৰ দাবী আছুৰ শ্ৰীলংকাত অসম সন্তান ৰিয়ান পৰাগৰ বলিং বিক্ৰম আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টিৰ প্ৰথমবাৰলৈ উইকেট দখল ৰিয়ানৰ শ্ৰীলংকাৰ বিৰুদ্ধে মাত্ৰ 8টা বলত 5 ৰাণ দি 3টা উইকেট দখল ৰিয়ান পৰাগৰ ৰিয়ানৰ হাতত 3 বল শ্ৰীলংকাৰ 3 বেটছমেন শ্ৰীলংকাৰ বিৰুদ্ধে 43 ৰাণত জয় টীম ইণ্ডিয়া পুনৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ জিলিকিল অসম কন্যা নয়নমণি শইকীয়া লং দল প্ৰতিযোগিতা নয়নমণি শইকীয়া ডাবলছত ব্ৰঞ্জৰ পদক অৰ্জন ছিংগাপুৰত অনুষ্ঠিত লান চিটি কাপ ৱৰ্ল্ড ৰেংকিং লং বল প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰিছিলে নয়নমণি শইকীয়াই পেৰিছ অলিম্পিকৰ জৰিয়তে আৰম্ভণি ভাৰতৰ পুৰুষৰ হকী নিউজিলেণ্ডৰ বিৰুদ্ধে জয় হ'ল ভাৰত 3-2 গ'লৰ ব্যৱধানত ভাৰতৰ জয় সাব্যস্ত ইফালে মহিলা বক্সিঙৰ 45 কেজি শাখাৰ প্ৰথমখন খেলত ভিয়েটনামৰ ভো থি কিমৰ বিৰুদ্ধে 5-0 ব্যৱধানত জয় ভাৰতৰ বৃদ্ধি পোৱাৰ খেলখনত জয়ী হোৱাৰ লগে লগে ৰাউণ্ড অফ 16ত প্ৰৱেশ কৰিছে প্ৰীতি হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম